Hello friends, কি খবৰ? আজি মই আপোনাকৰ মাজলৈ আৰু এটা হেলথ ৰিলেটেড ভিডিঅ' দিবলৈ গৈ আছো। একেবাৰে অপেন মানে মুকলি আকাশৰ তলত, কাৰণ আজি ৱেডাৰটো বহুত ভাল। সো মনটো ভাল লাগিছে, ভাবিছো আজি এটা অপেন মানে মুকলি আকাশৰ তলত এটা ভিডিঅ' বনাও। সো আজি যেটো মই ভিডিঅ' দিবলৈ গৈ আছো, হেইটো হেলথ ৰিলেটেড হয়, কিন্তু একেবাৰে মাইনৰ ডিজিজ বুলি ক'ব পাৰি, লগতে ভেৰি কমন ইন ফিমেল। সো মই ভিডিঅ'টো দিয়াৰ আগত সবকে ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ যোন যোন নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এই ভিডিঅ'টোত অকল হেলথ এডভাইজে নহয়, আপোনালোকক মেণ্টেলি এটা ছাপৰ্ট দিবলৈও ভিডিঅ'টো বনাইছোঁ। সো অকণ স্কিপ নকৰাকৈ ফাৰ্ষ্টৰ পৰা চাব। সো আজি যে মই যিটো টপিক ষ্টাৰ্ট কৰিব গৈ আছোঁ, টপিকটো হৈছে মানে প্ৰথমে কৈছোঁ বহুত কমন মাইকী মানুহৰ ক্ষেত্ৰত হয়, যিটো নেকি হোৱাইট ডিছাৰ্জ, অসমীয়াত আমাৰ বগা শ্ৰাপ বুলি কয়। সো বগা শ্ৰাপ কি কি কাৰণে হয় আৰু ইয়াৰ মানে ধৰক কোনটো নৰ্মেল কোনটো এবনৰ্মেল সকলোবিলাক মই ক'ম। সো আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্ট অফ অল লাষ্টলৈ চাব। সো প্ৰথমে কৈ লৈছোঁ যে যি কোনটো হোৱাইট ডিছাৰ্জ নৰ্মেল, যিটো হোৱাইট ডিছাৰ্জ ধৰক আপোনাৰ 2.5ৰ পৰা 5 ml আপোনাৰ ডেইলি মানে ধৰক ডিছাৰ্জ হয়, সেইটো আপোনাৰ নৰ্মেল। আৰু সেইটো আপোনাৰ মেইনলি মেন্সৰ আগত, মেন্সৰ পিছত আৰু প্ৰেগনেঞ্চি টাইমত হয়। সো সেইটো কোনো টেনশ্যনৰ কাৰণ নাই। আৰু যদি আপোনাৰ ধৰক কিছুমান উত্তেজিতমূলক ভিডিঅ' চাই তেতিয়াও সেইটো হোৱাইট ডিছাৰ্জ হ'ব পাৰে, সেইটো একেবাৰে নৰ্মেল, তাত কোনো টেনশ্যন ল'বলগীয়া আপোনালোকৰ একো নাই। কিন্তু আৰু এটা হোৱাইট ডিছাৰ্জ আছে যিটো নেকি আপোনাৰ অকণমান টেনশ্যনৰ কাৰণ আছে, সেইটো হৈছে যদি আপোনাৰ 5 ml বেছি হোৱাইট ডিছাৰ্জ হয়, লগতে আপোনাৰ প্ৰাইভেট পাৰ্টছৰ ধৰক খজুৱাই, জ্বলা পোৰা কৰে, ইৰিটেট মানে ইচিং মেহচুচ কৰে, তেতিয়া সেইটো আপোনাৰ অকণমান মানে চিন্তাৰ বিষয় আছে। লগতে যদি আপোনাৰ ইণ্টাৰ কোৰ্ছ কৰা টাইমতো পেইন হয়, ধৰক পেচাব কৰিবলৈ অকণমান কষ্ট হয়, তেতিয়া সেইটো আপোনাৰ টেনশ্যনৰ কাৰণ আছে। একো তেনেকুৱা ইমান মেজৰ টেনশ্যন নাই, কাৰণ আজিকালি বহুত ট্ৰিটমেণ্ট ওলাইছে। ধৰক গাইনকলজিষ্টৰ কনচাল্ট লওক, গাইনকলজিষ্টৰ পৰা এডভাইচ লওক, আৰু আপোনাৰ আজিকালি মেডিকেলি ধৰক বহুত বেজাইনেল ৱাছ, এণ্টিছেপ্টিক লোচন ওলাইছে, সেইবিলাক দি চফা কৰক। পেচাব কৰাৰ পিছত যিমানবাৰ পেচাব কৰে সিমানবাৰ আপোনাৰ প্ৰাইভেট পাৰ্টছটো পানীৰে চফা পানীৰে ক্লিন কৰক, তেতিয়া আপুনি চাব বহুতখিনি ভাল পাব। আৰু আপোনালোকে হয়তো ভিডিঅ'টো চাই অকণমান হ'লেও মেণ্টেলি ছাপৰ্ট পাইছে, কাৰণ মই প্ৰথমেই কৈছিলোঁ মোৰ আজিৰ যিটো হেলথ ৰিলেটেড ভিডিঅ' সেইটো নট অনলি আপোনাৰ এডভাইচ বা ট্ৰিটমেণ্ট, বাট অলছো এ মেণ্টেল ছাপৰ্ট। সো যদি অকণমান হ'লেও ছাপৰ্ট পাইছে ভিডিঅ'টো চাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যোনে যোনে নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আকৌ ৰিকুৱেষ্ট থাকিল, থেংক ইউ।